हाय एवरीवन, माइनेस किचन ले पुनर्बार आपको स्वागत हम जनाइसु। आज ये टी आपको नोटों रेसिपी लो ऐहिसु। आमी बना माजी स्टीम चिकन और बटर तो साय रेसिपी तो एक बार मिली पड़ी से। ये तो आज ये मैं कॉल पाटर बना और टाको क्या है बहुत ही टेस्टी है और एक बार कम होमवर्क तो बनी रेडी हो जाए और रेसिपी तो इंटरेस्टिंग है। तेंते आज सम्पूर्ण भिडिओ तो चाय थाकिब और जो शेष भल पाए लाइक करिब, शेयर करिब, किबा थाकिले मो कमेंटत जनाब। आरो सबतके इम्पर्टेन्ट कथा, जदि आपोनालोक मोर चेनेलटो नतुन हय प्लीज चेनेलटो सबस्क्राइब करि दिब आरो काखते थका बेल आइकनटो प्रेस करि दिब जाते मो आहिबोलगिया भिडिओ बो नोटिफिकेशन आपोनालोके आगतेके पाइ जाय। ৰেচিপিটো দেখিবলৈ যিমান সুন্দৰ হৈছে খাবলৈ বহুতেই টেষ্টি হৈছে আৰু জানেই নহয় কলপাতত বনোৱা সোৱাদেই বেলেগ। তেন্তে দেৰি নকৰি বলক ৰেচিপিটোলৈ আগবাঢ়োঁ। এয়া বইলাৰ চিকেন হয়, সৰু সৰুকৈ কাটি থোৱা আছে, তাতে এচামুচ নিমখ দি দিছোঁ। এতিয়া দি দিম এই গোটেইখিনি বস্তু। দুটা পিঁয়াজ এইধৰণে কাটি থোৱা আছে, আদা নহৰু থেতালি থোৱা আছে, দুটা শুকান জলকীয়া থেতালি লৈছোঁ আৰু লগতে জালুকৰ গুড়ি, আপোনালোকে কেঁচা জলকীয়াও দিব পাৰে। এইধৰণে গোটেই বস্তুখিনি দি দিলে বহুতেই ধুনীয়া স্মেল এটা আহিব। এতিয়া এইখিনি মিক্স কৰি যাম। লগত যাব গৰম মছলা এচামুচ, ধনিয়া পাউডাৰ এচামুচ, এয়া মই মছলা কম কমকৈ দিছোঁ, আপোনালোকে বেছিও দিব পাৰে। ৰেড চিলি পাউডাৰ আধা চামুচ আৰু লগতে মিঠাতেল দুচামুচ। এইধৰণে কেঁচা মিঠাতেল মুঠি ল'লে খাবলৈ বহুতেই টেষ্টি হয় আৰু বহুত ধুনীয়া গোন্ধ এটি আহে। তাতে কলপাতত বনাম যেতিয়াতো কথাই নাই আৰু। এতিয়া গোটেইখিনি ভালধৰণে মিক্স কৰিম। এতিয়া ইয়াৰ কলপাত এনেকৈ লেৰেলাই লৈছোঁ গেছতে। এয়া আমাৰ ঘৰৰে কলপাত হয়, আনি পেলাই ধুনীয়াকৈ ধুই ল'লোঁ। এইখিনি এইধৰণে লেৰেলাই ল'লে মাংসখিনি পিছত ইয়াত যেতিয়া বান্ধিম এইখিনি ফাটি নাযায়। এনেকুৱা 5-6খনমান ল'ব। এতিয়া প্ৰথমে এনেকৈ সৰু সৰু দুখনমান এখন ওপৰত এখন লৈ লৈছোঁ আৰু ইয়াৰ ওপৰতে দি দিম আমাৰ মাংসখিনি। গোটেইখিনি ভালধৰণে একেবাৰে চেণ্টাৰতে দি দিব, সেইকাৰণে পিচবোৰ সৰু সৰুকৈ ল'ব যাতে সিজিবলৈ সুবিধা হয়। এতিয়া এনেকুৱা ডাঙৰ দুখিলামান লৈছোঁ আৰু এইধৰণে আকৌ এখন ওপৰত এখন থৈ দিছোঁ আৰু বাকী আগৰ দুখন যে আছিলে সেয়া এনেকৈ মাজত দি পেলাই এইখিনি এটা পেকিং কৰি দিম। এইধৰণে এয়া হৈ গ'ল। এতিয়া যে কলপাতত ঠাৰি আছিলে মই পাতলা পাতলাকৈ কাটি পেলাই গেছত সেয়াও লেৰেলাই ল'লোঁ আৰু এইধৰণে বান্ধি দিছোঁ। কলপাত কমকৈ ল'লে কি হয়, ফাটি যোৱা চান্স থাকে আৰু মাংস পানীখিনি ওলাই অহা চান্সটো থাকে, সেইকাৰণে অকণমান কলপাত বেছিকৈ ল'ব লাগে। এইধৰণে চাৰিওফালৰ পৰা এইধৰণে বান্ধি ল'ম ভালকৈ। এয়া আমাৰ চাৰিওফালৰ পৰা বান্ধি ভালকৈ হৈ গ'ল, দেখিছেনে ধুনীয়াকৈ পেকিং হৈ গ'ল গোটেই। আৰু লগতে লাগিব আমাক এলুমিনিয়াম ফয়েল। এইধৰণে এলুমিনিয়াম ফয়েলত সিজালে একেবাৰে নিশ্চিন্ত মনে সিজাব পাৰি, নহ'লে কলপাতখিনি ফাটি যোৱাৰ চান্স এটা থাকে। এইটো দি দিলোঁ আৰু আমি নিশ্চিন্ত মনে সিজাব পাৰিম। এইধৰণে অকণমান লৈ পেলাই গোটেইটো পেক কৰি লৈছোঁ। এয়া দেখিলেনে কেনেকৈ কৰিলোঁ, চিম্পল হয়, হৈয়ে গ'ল। এতিয়া কেৰাহীখন অলপ দেৰি কাৰণে গৰম হ'বলৈ দিলোঁ, 10 মিনিটৰ কাৰণে। গৰম হোৱাৰ পিছত এয়া আমি দি দিলোঁ ইয়াত। এতিয়া প্ৰথমে এটা ছাইড সিজাম, এইধৰণে ঢাকি থৈ দিম। এয়া এটা ছাইড 15 মিনিট সিজালোঁ। এতিয়া ইটো ছাইডো সিজিবলৈ দিম 15 মিনিটমান। আপোনালোকে তাতকৈ 5 মিনিটমান বহাই দিবও পাৰে। এয়া আমাৰ ষ্টীম চিকেন বনি ৰেডি হৈ গ'ল আৰু বহুতেই ধুনীয়া স্মেল আহিছেগৈ। এতিয়া ইয়াক খুলিম মই। খুলি দিয়াৰ লগে লগে যে স্মেলটো আৰু বেছিকৈ আহিছে আৰু কলপাতত বনোৱা যেতিয়া সোৱাদৰ কথা নোকোৱাই ভাল। এইটো সাৱধানে খুলিব, গৰম হৈ থাকে, আপোনালোকে ঠাণ্ডা কৰিও খুলিব পাৰে কিন্তু মই গৰমে গৰমে দেখাইছোঁ। ডাৱৰীয়া বতৰত এইটো ৰেচিপি বনাই ইয়াৰ আনন্দ উঠাব। এয়া ফাইনেলি চিকেন, দেখিছেনে, ৱাও, স্মেলটো যে বহুতেই ধুনীয়া, নোকোৱাই ভাল আৰু। দেখিয়ে লোভ লাগি গৈছে পুৰা। আপোনালোকে এবাৰ হ'লেও ৰেচিপিটো ট্ৰাই কৰি চাব, বহুতেই টেষ্টি।
আৰু যদি ৰেচিপিটো ভাল লাগিলে লাইক এটা কৰি দিব, লগৰখিনিৰ লগত শ্বেয়াৰ কৰিব, কিবা থাকিলে মোক কমেণ্টত জনাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।